তুমি কি এই বিয়ার বাবে সাজু নাছিলা নেকি? নে তোমার এনেকুয়া ধরনের ব্যক্তিগত জীবন আছে যেটু জীবন এড়ি থাকে আহি বাধ্যত পড়িহে তুমি মূর লগত বিয়া হইছা? কথা মানে আমি ভবা কথাটোই খসা। ওহ মাই গড, বর্তাই কিন্তু এতিয়ালৈকে কথাটো গম নাপায়। তাকে, ইমান ডাঙৰ ঘটনা এটা ঘটিবৰ বাবে কিবা এটা নির্দিষ্ট কারণ থাকিব লাগিব। মোৰ কথা শুনি প্রফুল্ল অধিকায় কি কলে জানা? কি কলে? কলে নিজৰ ছোৱালীয়ে কেতিয়া মাছতালু ড্রাম টাঙুন দি গুচি যায় গম নাপায়। আপুনি রাইজখনের স্বভাবের কথা কেনেকে গম পাব? ইয়াতকে আর কি অপমান লাগে? ইয়াতকে আর ডাঙৰ অপমান কিবা আছে? পলাইতে কি বুলি কলে তো একো কোৱা নাই ও। কবলৈ কিয় টান পাইছ? মই নিজে শুনিছো তোক কিবা কৈ থকা। শুনিছ যদি মোক কিয় সুধি আছ? ভালকৈ শুনা নাই, জাস্ট অনুমানহে কৰিছো। কি অনুমান কৰিব পাৰিছ তই? মোক কব নোৱাৰা কথাবোৰ যতে বাঘৰ ভয় ততে ৰাতি হয়। নহলে যে মানুহৰ মনৰ পৰা ভয়ভীত আঁতৰ হয় যি মন তাকে কৰিব। মই কিন্তু এনেও ভয় আঁতৰ মানুহ দেই জানো। নহলেনো কি হল? ৰৈ গলা যে, বাকীখিনি কোৱা। মোৰ এতিয়া সেইবিলাক কথা কৈ থাকিবলৈ সময় নাই। মই এনেও তোমালৈ ফোন কৰিলোহেঁতেন, তোমাক আজি লগ কৰাৰ কথা ভাবিছিলোৱে। লগ পালে ভালেই হল, এইফালে আহচোন অকণমান। ঠিক আছে, অই বাবলু মই অলপ পিছত আহিছো দেই। কোৱাচোন। ৰুণজুনক এবাৰ ঘৰলৈ মাতি পঠিয়াওঁ বুলি ভাবিছো। হয় নেকি? এতিয়া যাওঁতে কথাটো সোমাই কৈ যাওঁ। কিন্তু মোৰ এটা সন্দেহ আছে। কি? তাই জানো আমাক সঁচা কথাবোৰ ক'ব? কয় নকয় পাছৰ কথা, কিন্তু আমাৰ সুধি চোৱাত আপত্তি কি? কিন্তু মোৰ বোধেৰে মই যেতিয়া সকলো কথা গম পাইছো বুলি তাই স্পষ্ট হ'ব তেতিয়া নোকোৱাকৈ থাকিব বুলি মই নাভাবো। আৰু এটা কথা, এই গোটেই ঘটনাটোৰ মেইন কাৰণটো তাইও যে জানে মোৰ কিন্তু সন্দেহ আছে। তাকেইতো ময়ো ভাবি আছো, পলাশ আৰু গুণগুণৰ মাজত যে এটা সম্পৰ্ক আছিলে এই কথাটো হয়তো তাই নাজানে। ময়ো তাকে ভাবিছো। আৰু নহলে ৰুণজুনক পলাশে বাৰু কিয় বিশ্বাসঘাতকতা কৰিব? নে পলাশে একে সময়তে দুইজনীকে ভাল পাই আছিলে আৰু পাছত উপায় নাপাই ৰুণজুনক বিয়া পাতিব লগা হ'ল, তেনেকুৱাতো হ'ব পাৰে। সেইবোৰ নাজানো, আগতে ৰুণজুন আহি লওক, তাই কি কয় শুনি লওক, তাৰপিছত দেখা যাব। মই এতিয়া গৈ থাকোঁ দিয়া। অঁ, তুমি টিউচনৰ পৰা? অঁ। মই তোমাক আগবঢ়াই দিব পাৰিলোহেঁতেন, কিন্তু বাইকখনহে বৰ ভাল নহয়। হ'ব দিয়া, আমি ইমানো আৰামত থকা মানুহ নহয়। ঠিক আছে, আহিছোঁ, বাই। কি হল, মিচিক মাচাকৈ হাঁহি আছে যে? তোমাক দেখি হাঁহি উঠিছে। মোক দেখি হাঁহি উঠিবলে? মই এণ্টাৰটেইনমেণ্টৰ বস্তু নেকি? নাই নাই, এণ্টাৰটেইনমেণ্ট বুলি কোৱা নাই। তেনেহলে খালি যে বিয়াৰ কেছেটখন নাচাওঁ বুলি বৰকৈ ফুটনি মাৰিছিলা, পিছে চোৱাৰ কাৰণে তোমাৰ লাভেই হল দিয়া। কি? তোমাৰ হেৰাই যোৱা বান্ধৱীজনীক দেখি গলা, সেইটোতো কম লাভ নহল। তাইক যে ইমান দিনৰ পিছত এনেকৈ দেখিবলৈ পাম মই ভবাই নাছিলো। ইহঁতৰ বা কি হয়? দৰা যোৱা সময়লৈকে আছিল যেতিয়া ভাল চিনাকিয়ে হ'ব, সুধিবা, সুধিলে ক'বতো। আচল কথা, তাইৰ লগত কথা পাতিবলৈ মোৰ মনেই নাযায়। কিয়? তাই কথা পাতিব নাজানে নেকি? তাই কি কৰিব জানে নাজানে সেইটো মোৰ লুক আউট নহয়। মলয়া, তুমি কি একেটা কথাকে ধৰি আছা? নাপায়। তুমি এজনী ছোৱালীৰ মাক আৰু তোমাৰ ছোৱালীজনী আন কাৰোবাৰ ঘৰৰ বোৱাৰী। কাবেৰীৰ লগত তাইক কিয় তুলনা কৰিছে? কাবেৰী দুইখন ঘৰৰ মতত বিয়া হৈ গৈছে। গুণগুণো এইখন ঘৰলৈ পলাই অহা নাই। পলাই নাহিব পাৰে, কিন্তু মই মাকজনী হৈয়ে যদি এইখন বিয়াত মত নাছিল তেতিয়া বিয়া কৰাই অনা বা পলাই অহাৰ মাজত কি যুক্তি আছে? আৰু শৰ্মিলা তাইতকৈ বহুত ওপৰত, আপোনালোকে কথাটো গুৰুত্বই নিদিলে। শুনা শুনা শুনা, মই কাৰোৰে লগত কাৰো তুলনা কৰিবলৈ যোৱা নাই। আমাৰ ঘৰত এগৰাকী বোৱাৰীৰ প্ৰয়োজন আছিল, সেইবাবে আমাৰ ল'ৰাৰ বিয়াৰ কথা চিন্তা কৰিছিলোঁ। আৰু কোনোবাই দুই তিনি বছৰৰ পিছত নিজৰ কামৰ পৰা আজৰি হৈ আহি পেলাই এইখন ঘৰলৈ বোৱাৰী হৈ অহালৈ আমি ৰৈ থাকিব নোৱাৰোঁ। আৰু ল'ৰাৰ পচন্দ হ'লে আমি ৰৈ থাকিলোহেঁতেন, তোমাৰ বান্ধৱী হ'ল বুলিয়েই পচন্দ নোহোৱা ছোৱালীজনী সি কেলেই বিয়া পাতিব? সি যদি তাইক ইমান বেয়াই পায় তেতিয়াহ'লে তাৰ অফিচত এতিয়াও কাম কৰি থাকিবলৈ দিছে। কি কথা কৈছা হে? প্ৰফেচনেল লাইফ আৰু পাৰ্চনেল লাইফ একে নেকি? কি হৈছে মইনা? কতা ইমান ডাঙৰকৈ কথা পাতিছে যে? এনেই কিবা কিবি আপুনিও যে বৌ, কোনোবাই ডাঙৰকৈ কথা এটা পাতিলেও ভয় খাব লাগেনে? নহয় মানে একো হোৱা নাই, আমি চাহ বনোৱা মানুহ, চাহ বনাই থাকোঁ, কোনে কি কথা পাতিছে পাতি থাকক। হেৰা শুনা, জন্ম মৃত্যু বিবাহৰ ওপৰত কাৰোই হাত নাই বোলে, যাৰে কইনা তাৰ লগতেই বিবাহ, তোমাৰ বান্ধৱীৰ ছোৱালীৰ লগত তাৰ বিবাহেই নাই।
তুমি তাই লগত জোরকৈ বিয়াখন পাতিব বিচাৰিলে নহব নহয়। আৰু বিয়াখন নহল বুলিয়েই তুমি আৰু এতিয়া লগে চাহ একাপো নাই। কোন গল মানুহবোৰ? তই চাহৰ অৰ্ডাৰ দিবলৈ আহিলেই নে? গোটেই ৰাতিটো অলপো শুব নাপালো। এই জ্বৰে হৈছে নে কি জানো, খচমচাই থাকিল। নিজেও নহলে মোকো শুব নিদিলে। চাহ হব খাব মাতিব বুলি ভাবি বিচনাতে পৰি আছিলো। কটা চাহৰ দেখোন একো উমঘামে নাই। কোনোবাই চাহ বনাই খাবলৈ মাতিব বুলি ৰৈ আছিলি যে নিজে উঠি আহি বনাই খাব নোৱাৰ। বৌ, চাহ বনাইছা নেকি? অঁ আনিছো, ৰবা। মানে বিস্কুটখিনি লৈ আনাচোন। অকণমান দেৰিয়ে হ'ল, লোৱা। এওঁ অহাই নাই যে। কামৰ কিবা টাইম টেবুল থাকিলেহে সময়মতে আহিব। আজিকালিতো চাহ ভাতৰ কোনো সময়েই নাই। মই মাতি দিছোঁ। ৰবা, মাতিবলৈ যাব নালাগে। চাহ কাপ লৈ যোৱা, তাতে দি আহা। আৰু শুনা, হা, কালি যে চিঠিত দেখিছিলোঁ মোৰ লগৰ মানুহজনী, তেওঁৰ ফোন নাম্বাৰ আছে নেকি? মোৰ লগত নাই নহয়, গুণগুণৰ লগতহে। মইনা, কি পেলালি? নাই, একো নাই। বৌ, কলৈ যোৱা? এতিয়া এইবিলাক কথা মনত পেলাই তুমি মোক কি বুজাব বিচাৰিছা? কি বুজোৱাৰ কথা কৈছা? চোৱা, মই খোলাখুলিকৈ কথা কোৱা মানুহ। কিছুমান কথা মনত পেলাই থাকিলে মই বেয়া পাওঁ। আপুনি যিমানে ক'লেও মই বিশ্বাস নকৰোঁ। এই ঘৰখনত আপুনি কিবা এটা ডাঙৰ অসুবিধা পাই আছে। মই মাত্ৰ এটা কথাই বুজি পোৱা নাই, কি কাৰণে আপুনি ইমান ভয় খাই থাকিব লগা হৈছে। অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। थैंक यू গুনগুন। তোমাৰ সেই দিনটোৰ কথা মনত আছেনে? কি? তোমালোকৰ ঘৰলৈ অহা প্ৰথম সেই দিনটোৰ কথা? এতিয়া আকৌ সেইবিলাক কথা মনত পেলাবলৈ কি আছেনো? কাৰণ বুলিবলৈ একো নাই, কিন্তু কেনেকৈ আৰম্ভ হৈছিল সেই দিনটো আৰু আজি আহি আহি এই দিনটো কেনেকৈ পালোহি তাকেহে ভাবিছোঁ। ক'ত আৰম্ভ হৈছিল ন? দেউতাই পেলাই থৈ অহা পাছবুকটো দিবলৈকে তুমি আহি আমাৰ ঘৰ পাইছিলাহি। বাছ, সেই যে আৰম্ভ হৈছিল, ক'ব নোৱাৰাকৈ এখন ঘৰৰ আপোন হৈ পৰিছিলোঁ। নিজৰ ঘৰখনত এৰি থৈ অহা বা নোপোৱা বহুত বস্তু তোমালোকৰ ঘৰখনত পাইছিলোঁ। তোমালোকৰ ঘৰখনে মোক বহুত দিলে, কিন্তু মই বাৰু বাদ দিয়া সেইবোৰ কথা। তোমাৰ সেই ইণ্টাৰেষ্টিং কথাটো মনত আছেনে? মই যে তোমালোক দুজনীক দেখি শক্ত হৈ গৈছিলোঁ। তোমাৰ ঘৰ ক'ত বুলি ক'লা? লক্ষীমপুৰত। অঁ, লক্ষীমপুৰ, ইয়াতে সেই বেজবৰুৱাৰ ঘৰত থাকা। তোমাক দেখি আছো মাজে মাজে, কিন্তু কোৰ ল'ৰা কি কথা একো সোধা হোৱা নাই। কি বুলিনো সুধিম? ল'ৰা এটা দেখিলি বুলি কোৰ ল'ৰা কি কৰা এইবোৰ সুধিলে তুমি ভাল পাবা জানো? নহয় মানে আহিলি? অঁ দেউতা, বহিছে, বহক। মোৰ ছোৱালী কলেজৰ পৰা আহিছে। আচ্ছা, এই বেজবৰুৱা ঘৰত আৰু কিমান ভাড়াতীয়া আছে? আছে দুঘৰমান। মই মানে নতুনকৈ আহিছোঁতো, ভালকৈ গম পোৱা হোৱা নাই। আচ্ছা, তুমি এই কি চাকৰি কৰোঁ বুলি ক'লা? চেলুলাৰ কোম্পানি এটাত ফিল্ড ৱৰ্ক কৰোঁ। অঁ, আচ্ছা, আহিলি? কি হ'ল, কি ভাবি আছা? নহয় মানে এওঁ অলপ আগতে নহয়, এই গুণগুণ অলপ আগত তুমি দেখা জানি ৰুণজুন, মোৰ দুজনী ছোৱালী ৰুণজুন আৰু গুণগুণ। এতিয়া এইবিলাক কথা মনত পেলাই তুমি মোক কি বুজাব বিচাৰিছা? কি বুজোৱাৰ কথা কৈছা? চোৱা,
মই খোলাখুলিকৈ কথা কোৱা মানুহ। কিছুমান কথা মনত পেলাই থাকিলে মই বেয়া পাওঁ। তুমি ৰবা, মোক কথাখিনি শেষ কৰি ল'বলৈ দিয়া। কোৱা। মই ভাবোঁ এগৰাকী পত্নীয়ে নিজৰ স্বামীক দিব লগা মৰম, ভালপোৱা, বিশ্বাস, আদৰ, যত্ন, এই সকলোখিনিয়ে মই তোমাক দিছোঁ। হয়তো অকণমান বেছিকৈ ইচ্ছা কৰা হ'লে আজি ময়ো এটা নিৰাপদ জীৱন লৈ থাকিব পাৰিলোহেঁতেন। কিন্তু সেই সকলোবোৰ এৰি মই কেৱল তোমাৰ লগত গুচি আহিছোঁ, কাৰণ মোৰ কাৰণে ভালপোৱাটো আৱশ্যক, বাকীবোৰ মূল্যহীন। তুমি আচলতে নিজকে সৌভাগ্যৱান বুলিহে ভাবিব লাগে যে কোনোবাই তোমাৰ কাৰণে নিজৰ সকলোবোৰ এৰি থৈ আহি কেৱল তোমাক আপোন কৰি লৈছে, আৰু সেই মানুহজনে তোমাৰ চকুত হাঁহি থকাটো বিচাৰিছে, চকুত হতাশা নহয়। মইনা, হা, মানুহবোৰ ক'ত আছে? আছে নিজৰ কামে কামে। কিয়, কিবা হৈছে নেকি মানুহবোৰৰ? নাইতো, কোনেও একো কোৱা শুনা নাই। নাই শুনা, আপোনাক কোনোবাই কিবা কৈছে নেকি? নাই। তেনেহ'লে আপুনি ইমান ভয় খাই আছে কিয়? নাই, কতা নাইতো। মই জানো বৌ, আপুনি এই ঘৰখনত কিবা এটা অসুবিধা পাই আছে। নাই, পোৱা নাই। আপুনি যিমানে ক'লেও মই বিশ্বাস নকৰোঁ, এই ঘৰখনত আপুনি কিবা এটা ডাঙৰ অসুবিধা পাই আছে। মই মাত্ৰ এটা কথাই বুজি পোৱা নাই, কি কাৰণে আপুনি ইমান ভয় খাই থাকিব লগা হৈছে? ক'ত মইনা? নাইতো, তেনেকুৱা একো নহয়। কিবা কাৰণত চাগে কোনোবাই কিবা ডাঙৰকৈ কথা পতা শুনিলোঁ, আৰু সেইকাৰণে ভাবিলোঁ কিবা গণ্ডগোল হোৱা বুলি। তুমি এনেই ভাবিছা, তেনেকুৱা একো নহয়। মইনা, এফালে আছোন। গৈছোঁ। ইমান সাৱধান হৈ থাকোঁতেও কেনেকৈ যে মুখৰ পৰা গুণ গুণ বুলি ওলাই গৈছিল, মানুহবোৰে লক্ষ্য নকৰিলে বুলিহে। বৰ্তা, তই দেখোন আজিকালি বৰকে অহা হৈছ। বেয়া পাইছে আপুনি? অলপ অলপ পাইছো। কিয়? তহঁত দুজনী মানে তই আৰু বৰমাৰে যেতিয়া মেল মাৰিবলৈ বহ, এই ঘৰখনত যে আৰু এটা প্ৰাণী আছে এই কথাটো যে পাহৰি যাওঁ, সেইকাৰণে। অ' আচ্ছা, তেতিয়াহ'লে এটা কাম কৰিম, নেক্সট টাইমৰ পৰা আমি যেতিয়া মেল মাৰিম সেই প্ৰাণীটোকে ইনক্লুড কৰি ল'ম। কথা ক'বলৈ শিকিছ, যা বৰমাৰ ভিতৰতে আছে। ঠিক আছে। বৰমা, পৰি আহিছ টিউশ্যনৰ পৰা? আহিলি হ'বলা। অঁ, আৰু এটা টিউশ্যন গোটাই ল'লোঁ নহয়। ভালেই কৰিলি দে। ভালেই কৰিলোঁ মানে, ইমান দূৰত ইমান দূৰ গৈ পঢ়াবলৈ মনে নাযায়। তইনো ঘৰতে টিউশ্যনৰ ব্যৱস্থা এটা কৰি নলওঁ কেলে? নাই, তাত গৈ পঢ়ালে লাভটো বেছি হয় যে। হেৰি বৰমা, মই বেছি দেৰি নকৰোঁ, কথা এটাৰ কাৰণেহে আহিছিলোঁ। কচোন। আহকচোন, আহক, সেইফালে আহক। এটা কাম কৰ নেকি, তাইক কেইদিনমানৰ কাৰণে থকাকৈ মাতি দিওঁ, আত্মমঙলাৰ পাছৰ পৰাতো অহাই নাই, আৰু কেইদিনমান থকাকৈ আহিলে কথাখিনিও ভালকৈ পাতিব পাৰিম। ভাবি চাওঁ ৰচোন। ভাবিব নালাগে, মাতিয়ে দিওঁ। ৰ'ব, মোৰ পৰাই ফোন কৰক। তোৰ পৰা নকৰোঁ দে, মই বৰ্তাৰ ফোনৰ পৰাই কৰিম। হয় নেকি? ঠিক আছে, তেতিয়াহ'লে মই যাওঁ। যা। আপোনাৰ ধমকিলে মই কিবা ভয় কৰোঁ বুলি আপুনি নাভাবিব যে আপোনাৰ ফোন পাই মই কিবা ভয় খাম। নাখাওঁ, কেতিয়াও নাখাওঁ। আপুনি কি, মই কালৈকো ভয় নাখাওঁ, আৰু নেক্সট টাইমৰ পৰা আপোনাৰ যদি মোলৈ কল আহে তেতিয়াহ'লে চাব। প্ৰথমতেতো মই তুমি বুলিয়ে ভাবিছিলোঁ, কিন্তু অলপ কথা পতাৰ পিছত ভাবিলোঁ তুমিনো মোক কিয় ইমান বেয়াকৈ ক'বা। আহিব আহিব, ইমান দিনৰ মূৰত যে আহিবলৈ মনত পৰিল। কি ক'লে, কইনা চাবলৈ আহিব? অ, তাৰ মানে আমাৰ মৰমত নাহে? মই বাৰু মৃত্তিকক অফিচৰ পৰা সোনকালে আহিবলৈ কৈ থ'ম। আপুনি কেইমান বজাত আহিব বাৰু? ঠিক আছে, সিও লগ পালে ভাল পালেহেঁতেন। হয়, হ'ব বাৰু, দিয়ক, ৰাখক। মইনা, ঘৰৰ মানুহবোৰক কৈ দিবি আজি আলহী আহিব।
হ'ব দিয়া, মই কথা পাতি জনাম বাৰু। ৰাখা। গুণগুণ, কি হ'ল? ফোনটো থৈ দিলা যে? মায়ে ফোন কৰিছিল। অঁ। ঘৰলৈ যোৱাৰ কথা কৈছে। আজিয়ে যাব পাৰিম নেকি সুধিছে। আজিয়ে? পাৰি। কিন্তু তুমিতো অকলে যাব নোৱাৰিবা, মোৰো অফিচ আছে। পাৰিম, মই আকৌ কিয় অকলে যাব নোৱাৰিম? তুমি অকলে যাব পাৰিলেও সকলে যোৱাটো ভাল নেদেখি, আৰু মোৰো তোমাক অকলে পঠিয়াই দিবলৈ বেয়া লাগিব। তেনেহ'লে এটা কাম কৰিম, মই যিমান পাৰোঁ সিমান সোনকালে অফিচৰ পৰা আহিবলৈ চেষ্টা কৰিম। ইনকেছ যদি নোৱাৰোঁ, কাইলৈ গ'লে কিবা প্ৰব্লেম হ'ব? নহয়, কথাটো একেবাৰে মনৰ পৰা কোৱা নাই যেন পাইছোঁ। চিন্তা কৰিব নালাগে, মই যিমান পাৰোঁ সিমান সোনকালে আহিম। কেতিয়া ফ্ৰী হওঁ মই তোমাক ফোন কৰি জনাই দিম। কিন্তু এটা কথা কওকচোন, তোমালৈ মই সদায় ফোন কৰিলেই গণ্ডগোল লাগে। কোনোবা বেলেগ এজনী ছোৱালীয়ে ধৰে, সদায় কিয় গণ্ডগোল লাগে তাকে ভাবি কালিও ফোন কৰি চাইছিলোঁ। আৰু গুণগুণ, কি হ'ল? নাই, তাৰপাছত লাঞ্চ টাইমত মই তোমালৈ ফোন কৰিছিলোঁ। আপোনাৰ কি হৈছে? কি হৈছে আপোনাৰ? হা? আপুনি মোক এনেকৈ কিয় বাৰে বাৰে ডিষ্টাৰ্ব কৰি আছে? মই আপোনাক কিবা অসুবিধা দিছোঁ নেকি? হা? দিছোঁ? একোতো দিয়া নাই, মই মোৰ ৰাস্তাত আছোঁ। আপুনি আপোনাৰ ৰাস্তাত থাকক। আৰু শুনক, আপোনাৰ ধমকিলে মই কিবা ভয় কৰোঁ বুলি আপুনি নাভাবিব। যে আপোনাৰ ফোন পাই মই কিবা ভয় খাম? নাখাওঁ, কেতিয়াও নাখাওঁ। আপুনি কি, মই কালৈকো ভয় নাখাওঁ। আৰু নেক্সট টাইমৰ পৰা আপোনাৰ যদি মোলৈ কল আহে, তেতিয়াহ'লে চাব মই কিন্তু বেলেগ ব্যৱস্থা লওঁ। আৰু মনত ৰাখিব, এইটোৱেই যাতে আপোনাৰ লাষ্ট কল হয়। হেল্ল' হেল্ল' ছোৱালীজনীয়ে মোক কিয় ইমান বেয়াকৈ ক'লে মই বুজি নাপালোঁ। প্ৰথমতেতো মই তুমি বুলিয়েই ভাবিছিলোঁ, কিন্তু অলপ কথা পতাৰ পিছত ভাবিলোঁ তুমিনো মোক কিয় ইমান বেয়াকৈ ক'বা। ধৰি ল'লোঁ এদিন ক্ৰছ কানেকশ্যন লাগিলেই, কিন্তু সদায় সদায় নাম্বাৰটোত চাগে কিবা প্ৰব্লেম আছে। চাওঁ, তুমি মোক এটা কল কৰাচোন। তুমি কৰিলে কি হয় চাওঁ। গুণগুণ, মই আহি আছো। ফোন নাম্বাৰটোৰ পৰা কিবা প্ৰব্লেম হ'ব পাৰে বুলি মই জানো নাজানো, নাম্বাৰটো চেঞ্জ কৰি থোৱাৰ কথা এবাৰো কিয় মোৰ মনলৈ নাহিল? আজিয়ে চাগে মোৰ শেষ সময়। নাম্বাৰটো চেঞ্জ কৰিবলৈ এতিয়াতো কোনো মোৰ হাতত উপায়ো নাই। কাবেৰীৰ কথা কি চিন্তা কৰিছা? তাই এনেকৈ ঘৰ দুৱাৰ এৰি ইয়াত থকাটো ভাল কথা হৈছে জানো। কি? আগৰ কথা বেলেগ আছিল, এতিয়া সকলো কথা সহজভাৱে এৰি দিব নোৱাৰি। আগতে আমি অকল ঘৰৰ মানুহকেইটা আছিলোঁ, এতিয়াতো সেইটো নহয়। কাইলৈ দাদাই যদি বৰ আগতে গুচি যোৱাৰ কথা কয়, মই কিমান লাজ পাম। আগবঢ়ালে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आईडिया 4G मैन फोर्स कंडोम और इंडिका ईजी हेयर कलर।